मामा धुनिया चलाइसा भन्ती लड़ाबोर जलिसे मामार विख्यात हाहिर होइते दुहजार विश्व सर्वश्रेष्ठ भतुखन नाम चीनी नुपुआ जोनिया वीडियो बनाइशे थतुरा गुटी खुआ मारिबो मरतिए दुहजार एक प्रथम तो भाल खबर शीतकाल नितौ गा धुला स्वास्थ्यर क्षति हब पारे चौध फेब्रुआर दिना कपल बोर देखिले शिवरी प्रेम है चौध जनर रंगा माने विपदर प्रतीक चिन्ह जी थकार जदि इच्छा आछे तेंते एतिया रास्तात रंगा स्कूटी देखिले साइड दिब जानाई तो सकलो नतुन ड्राइवर बुली यस একত্রিশ ডিসেম্বর আর এক জানুয়ারি নিজের নিরাপত্তাক লৈ পতা জরুরি সভাখনের এটি দৃশ্য ছোৱালীয়ে শীতকালত ঘৰত বিয়া ঘৰত লেভেল মারি মালখোৱা সকল একত্রিশ ডিসেম্বর ফার্স্ট জানুয়ারি এনজয় করক কিন্তু সেফটি ফার্স্ট মামা বসুয়া চিন্তা নকৰিবা মাইনা তুমি পাৰিবা পুয়ার পড়া ছায়ে আছো দুবার মাথা ঘুরাই পড়িও গলো তথাপিতো বুঝি নাপালো আরে মুঝে চক্কর আনে লাগ গয়া আব রাস্তাত রঙা রঙের স্কুটি দেখিলেই গম পাবা যে তাই মস্ত সুকা সোয়ালি জানুয়ারিত কিনিলো গাড়িখন নহয় মুরগিটো তোমাক নাপালে হজমুলা খাই মরি থাকিম মি ওয়াইন চপতে মারিম পাক বিচারি আনিম হাফ মায়াপতি খাজতে যেতিয়া ওলকবি ভাজিরে ভাত দিয়ে পিকনিক গলে এনেকুয়া মানুহৰ লগতেই যাম জিয়া সকলোকে সমানে দিয়া কাকো নথগায় চাহ বিস্কুট একেলগে দিয়াৰ ব্যৱস্থা আহি গল চৈধ্য ফেব্রুয়ারিত গোলাপ ফুল দিয়া দূরের কথা ধনিয়ার পাত দিয়াও কোনো নাই হেরাইছে দেখা পালে রাখি থই দিব প্লিজ নতুন বছর বলি কোনোবা পতি যোৱা না মাংস আর মদর দোকানিব এই কেদিন উড়ুকার দিনা রাতিপুয়া
মাঘ বিহুৰ দিনা ৰাতিপুৱা বিহুৰ পিঠা বনোৱা টাৱাৰ নতুন আৱিষ্কাৰ বাৰীত পাক মাৰি থাকোঁতে পিঠাৰ এই অৱস্থা হ'ল সৰুতে মায়ে যেতিয়া 2 বছৰমান বেছি পিন্ধিব পাৰিম বুলি জেকেট কিনি দিয়ে এনেকুৱা ফটোশ্বুট কোনে কৰিব পাৰিব হেপি আঠমঙলা জহনী দাদা ২০২১ নতুন ষ্টাইল আহি গ'ল আগন্তুক ভোগালী বিহুৰ নিৰাপত্তাক লৈ সজাগতা সভা এক চেলিব্ৰিটি হ'বলৈ টকা নালাগে দুদিনমান ডাঙৰ ডাঙৰ নেতাৰ পাছত ঘূৰিলেই হৈ গ'ল তিল পিঠাৰ লগত নাৰিকলৰ লাড়ু ৩০ ডিচেম্বৰত যেনে তেনে বাচিলো মাঘৰ বিহুটোত বাচি যাব পাৰিলে আৰু চিন্তা নাই তাকে লৈ টেনচনত আছো মাকে কৈছিল কুকাৰত 1 গিলাচ চাউলৰ লগত 3 গিলাচ পানী দি ভাতকেইটা বনাবা লে পাপ্পা কি পৰি মামাই দিয়া স্কুটি চলাই ছোৱালীজনীৰ অৱস্থা টিচাৰ যেতিয়া মাইকেল জেকচনৰ ফেন হয় আজিকালিৰ দৰ্জীবোৰ চিলাই কম জেউৰা বেছিকৈ ভেটে মৰুভূমিত 2টা গছপুলিৰ গজালি মেলিছে আৰু অলপ খোৱা জান প্লিজ দেখা নাই নেকি কিমান খিনাই গৈছা নতুন বছৰ বুলি মোৰ লগৰবোৰ সদৌ অসম মদাহী পাৰ্টিৰ পিকনিক সকলো পিকনিক খাব গৈছে এয়া বাদ দি মোৰ টকা পইচা নাই মহাশয় আপোনাক নাচাই বিচাৰি আছে জাহাজ বনাব চৰকাৰী চাকৰি কিয় দৰকাৰী ফটোখন চাইহে গম পালো অৱশেষত 2021ত গুফ কটা নতুন ষ্টাইলটো মুকলি কৰিলে অসমত মূলা গাভৰু কুকুৰটো ভুলতে পতঞ্জলী বিস্কুট খাই পাইছিল মাজনী মই ৰৈ আছো মেজি আহি ফুটপাথ পালেহি যেতিয়া ভৱিষ্যতে চাগে আমাজন ফ্লিপকাৰ্ট আদিটো উপলব্ধ হ'ব গাহৰি লাভাৰ বিহু বুলি মামাই দিয়া স্কুটিখন ধুই থকা অৱস্থাত এগৰাকী ভাগিন
ইয়াত বেলেগৰ ঘৰৰ পৰা চুৰি কৰি অনা হাঁহৰ মাংস পোৱা যায়। মধ্যবিত্ত পৰিয়ালৰ মই এজন ল'ৰা, ঘৰ চাবা আহ মংগলদৈতা, জেপৰ আছে 50 টকা, সপোন দেখো 500 টকীয়া, খাই আছো কেপি, ফিলিং চাইছো ৰজনীৰ, টানি আছো বিৰি, সপোন দেখিছো চিগাৰেটৰ, লগৰ ল'ৰাৰ আগত আমি তাও দিব নোৱাৰা, ৰাস্তাই ঘাটে কোনোবাই মাৰি থকা দেখিলা চাধা খোজা ল'ৰা, দাদা অলপ দিব নেকি, দিব নেকি।